মোৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ মই প্ৰসনজিৎ তোমালোকক গণিত পাঠ্যলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত ক্লাছ ছিক্সৰ গণিত পাঠ্যপুথিৰ চাপ্টাৰ ওৱান সংখ্যাৰ গঠন অনুসৰণি পেজ নম্বৰ টুৱেণ্টি টু আৰু টুৱেণ্টি থ্ৰিত থকা কুৱেশ্যন নম্বৰ ফাইভৰ পৰা নলৈকে আলোচনা কৰা হ'ব তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা তেতিয়াহে বুজি পাবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি তোমালোকৰ পাঠ্যপুথিৰ অনুশীলনী পেজ নম্বৰ টুৱেণ্টি টু আজি আমি পাছৰ পৰা গণিতসমূহ কৰিম ইয়াৰ আগৰ ভিডিঅ'ত আমি একৰ পৰা চাৰিলৈকে শিকিছিলোঁ আহাচোন আজি আমি পাছৰ পৰা গণিতসমূহ কৰোঁ পাঁচ নম্বৰটো আছিলে নাইনটিন নাইণ্টি ওৱান চনত এখন চহৰৰ জনসংখ্যা আছিল একক দশ সত্তৰ হাজাৰ অজুত লাখ দুই লাখ পঁয়ত্ৰিছ হাজাৰ চাৰিশ এসত্তৰজন আৰু দুহেজাৰ এক চনত ইয়াৰ জনসংখ্যা বাসত্তৰ হাজাৰ নশ আঠাৱন্নজন বৃদ্ধি পালে দুহেজাৰ এক চনত চহৰখনৰ জনসংখ্যা কিমান হ'ব তাৰমানে নাইনটিন নাইণ্টি ওৱানত আছিলে দুই লাখ পঁয়ত্ৰিছ হাজাৰ চাৰিশ এসত্তৰজন আৰু দুহেজাৰ এক চনত ইয়াৰ জনসংখ্যা বাসত্তৰ হাজাৰ নশ আঠাৱন্নজন বাঢ়িছিলে এতিয়া দুহেজাৰ এক চনত জন মোৰ জনসংখ্যা কিমান হ'ব তাৰমানে কি কৰিব লাগিব আমি এই জনসংখ্যা আছিলে নাইণ্টি নাইনত ইমান ইয়াৰ লগত এইটো যোগ কৰি দিলে হৈ যাব আহাচোন এতিয়া কৰোঁ আমি আমি কিদৰে কৰিব লাগিব সমাধান আমি কি লিখিম নাইনটিন নাইণ্টি ওৱানত জনসংখ্যা আছিল জনসংখ্যা কিমান আছিলে দুই লাখ পঁয়ত্ৰিছ হাজাৰ চাৰিশ এসত্তৰজন তাৰপিছত দুহেজাৰ এক চনত বৃদ্ধি পাইছিল বৃদ্ধি পালে কিমান বাসত্তৰ হাজাৰ নশ আঠাৱন্ন এতিয়া একে একে দুহেজাৰ এক চনৰ জনসংখ্যা হ'ব কিমান আছিল আমি যোগ কৰি দিম আঠ একে ন সাতে পাঁচ বাৰ বাৰ দুই ন চাৰে তেৰ এক একে চৈধ্য চৈধ্য চাৰি তাৰপিছত পাঁচ দুই সাত একে আঠ সাতে তিনি দহ শূন্য দুই একে তিনি তাৰমানে কিমান পালোঁ তিনি লাখ আঠ হাজাৰ চাৰিশ ঊনত্ৰিছজন এতিয়া হ'ব উত্তৰ নাম্বাৰ ছিক্সটো আছিলে কোনো এখন ৰাজ্যত দুহেজাৰ দুইৰ পৰা দুহেজাৰ তিনি চনত বিক্ৰী হোৱা চাইকেলৰ সংখ্যা আছিল সাত লাখ তিয়াল্লিছ হাজাৰখন দুহেজাৰ তিনিৰ পৰা দুহেজাৰ চাৰি চনত বিক্ৰী হোৱা চাইকেলৰ সংখ্যা আছিল আঠ লাখ এশখন কোন বছৰত বেছি চাইকেল বিক্ৰী হৈছিল আৰু কিমান বেছি বিক্ৰী হৈছিল এতিয়া আমি কি কৰিব লাগিব আহাচোন আমি সমাধান কৰোঁ দুহেজাৰ দুইৰ পৰা দুহেজাৰ তিনি চনত চাইকেলৰ বিক্ৰী হৈছিল কিমান সাত লাখ তিয়াল্লিছ হাজাৰখন দুহেজাৰ তিনিৰ পৰা চাৰি চনলৈ চাইকেলৰ বিক্ৰী হৈছিল আঠ লাখ এশখন এতিয়া আমাক কি কৈছে কি বোলাব কৈছে কোন বছৰত বেছি চাইকেল বিক্ৰী হৈছিল এতিয়া আমি যদি এই দুটা তুলনা কৰোঁ আমি কেতিয়াবা চাব লাগিব প্ৰথমে আমি কোন পোন্ধৰ বছৰে চাব লাগে তুলনা কৰিবলৈ আমি ইয়াত দেখিলোঁ যে লাখৰ অংকটো কিমান আছে ইয়াত ছেভেন ইয়াত কিমান আছে এইট তেনেহ'লে আমি বুজি পালোঁ যে এইটো ডাঙৰ হ'ব তাৰমানে ডাঙৰ হোৱাৰ তাৰমানে দুই হাজাৰ এতে দুহেজাৰ তিনি পৰা দুহেজাৰ চাৰি চনত চাইকেল বেছি বিক্ৰী হৈছিল এতিয়া আকৌ ওলাব দিছে আৰু কিমান বেছি বিক্ৰী হৈছিল তেতিয়া আমি কি কৰিব লাগিব ইয়াৰ পৰা সেইটো বিয়োগ কৰি দিব লাগিব আহ কৰোঁ তাৰমানে বিয়োগ কৰিম বিয়োগ কৰিলে কিমান জিৰ'ৰ পৰা জিৰ' গ'লে জিৰ' জিৰ' ওৱান ইয়াত টেন হ'ল টেনৰ পৰা থ্ৰী গ'লে ছেভেন ইয়াৰ পৰা নাইন নাইনৰ পৰা ফ'ৰ গ'লে ফাইভ তাৰমানে কিমান পালোঁ সাতাৱন্ন হাজাৰ এশ তাৰমানে কিমান বেছি চাইকেল বিক্ৰী হৈছিলে সাতাৱন্ন হাজাৰ এশ কোন চনত দুহেজাৰ তিনিৰ পৰা দুহেজাৰ চাৰি চনত সাত নম্বৰ অংকটা আছিলে চহৰ এখনৰ দৈনিক বাতৰি কাকতখনৰ বাৰ পৃষ্ঠাৰ মানে এখন দৈনিক কাকতৰ কাকতখনৰ পৃষ্ঠাকেইটা আছিলে বাৰটা প্ৰতিদিনে ছপা হয় এঘাৰ হাজাৰ নশ আশীখন ইমানখনকৈ প্ৰতিদিনে চপা হয় প্ৰতিদিনে কিমান পৃষ্ঠা চপা হয় নিৰ্ণয় কৰা তাৰ আমি কি কৰিব লাগিব আহাচোন সমাধান কৰোঁ বাতৰি কাকতখনৰ পৃষ্ঠাৰ সংখ্যা কিমান আছিলে বাৰ বাৰটা আছিলে হয়নে আৰু প্ৰতিদিনে ছপা হয় কিমান এঘাৰ হাজাৰ নশ আশীখন এতিয়া মোৰ পিছ আমি কি কৰিব লাগিব তাৰমানে বাতৰি কাকতখনৰ পৃষ্ঠা আছিলে বাৰখন বাৰটা পৃষ্ঠা থাকে তেতিয়াহ'লে প্ৰতিদিনে ছপা ইমান ইয়াৰ লগত এইটো পূৰণ কৰি দিলে হৈ যাব তো মোৰ পৃষ্ঠা কিমান হ'ব ওৱান ওৱান নাইন এইট জিৰ' ইনটু টুৱেলভ তেতিয়াহ'লে আমি পৃষ্ঠাৰ সংখ্যা পাই যাম তেতিয়া আমি পূৰণ কৰিব লাগিব এইটো পূৰণ কৰোঁ আহাচোন আমি পূৰণ কৰিলোঁ ওৱান ওৱান নাইন এইট জিৰ' টুৱেলভ দি আমি পূৰণ কৰিব লাগে দুই শূন্য শূন্য আঠ দুগুণ ষোল্ল এক নতুন ওঠৰ এক ন দুই গুণ দুই তিনি দুই গুণ দুই তাৰপিছত এক শূন্য শূন্য আঠ এক গুণ আঠ ন এক গুণ ন এক এক গুণ এক এক গুণ এক যোগ কৰি লওঁ কিমান হ'ব এতিয়া জিৰ' ছিক্স আঠে আ যোগ কৰিলে সোতৰ সাত ন তিনি বাৰ একে তেৰ দুই তিনি একে চাৰি এক তাৰ আমি কিমান পালোঁ ইয়াত আমি কিমান পালোঁ এক লাখ তেয়াল্লিছ হাজাৰ সাতশ ষাঠি কিমান হ'ব ওৱান ফ'ৰ থ্ৰী ছেভেন ছিক্স জিৰ' তাৰমানে মোৰ পৃষ্ঠা চপা হয় প্ৰতিদিনে কিমান ইমান ইমান পৃষ্ঠা নাম্বাৰ এইটো আছিলে টোকা বহী প্ৰস্তুত কৰিবলৈ পয়সত্তৰ হাজাৰখিলা কাগজ আছে প্ৰতিখিলা কাগজৰ পৰা বহীখনৰ চাৰিখন পৃষ্ঠা হয় প্ৰতিখন টোকা বহীত দুশ পৃষ্ঠাকৈ আছে এইখিনি কাগজৰ পৰা কেইখন টোকা বহী পাব পৰা যাব আহাচোন আমি সমাধান কৰোঁ কাগজ আছে কিমান পয়সত্তৰ হাজাৰ খিলা প্ৰতিখিলা কাগজত হয় কিমানখন পৃষ্ঠা চাৰিখন পৃষ্ঠা প্ৰতিখন টোকা বহিত পৃষ্ঠা আছে কিমান দুশ এতিয়া আমি প্ৰথমে কি কৰিব লাগিব পয়সত্তৰ হাজাৰ খিলা কাগজত পৃষ্ঠা হ'ব কিমান তাৰ আমি কি কৰিব লাগিব চাৰিৰ লগত পূৰণ কৰিব লাগিব তাৰ আমি চাৰিৰ লগত যদি পূৰণ কৰোঁ তেনেহ'লে কিমান পাম চাৰি শূন্য শূন্য চাৰি শূন্য শূন্য চাৰি শূন্য শূন্য চাৰি পাঁচ গুণ বিছ বিছৰ শূন্য চাৰি সাতগুণ আঠাইছ আঠাইছ দুই ত্ৰিছ আমি কিমান পালোঁ তিনি লাখ তাৰমানে পয়সত্তৰ হাজাৰখিলা কাগজৰ পৃষ্ঠা হ'ব তিনি লাখ এতিয়া আমাক আকৌ ওলাব দিছে এইখিনি কাগজৰ পৰা কেইখন টোকাবহী পাব পৰা যাব তেতিয়া আমি কি কৰিব লাগিব আমি টোকা বহীৰ সংখ্যা উলিয়াবলৈ কি কৰিব লাগিব এই তিনি লাখক আমি এই দুখৰে হৰণ কৰিব লাগিব যিহেতু এখন টোকা বহীত কিমান থাকে দুশখন পৃষ্ঠা থাকে টু হাণ্ড্ৰেডকৈ পৃষ্ঠা আছে হয় নাই তেতিয়াহ'লে আমি তিনিলাখক দুখৰে হৰণ কৰিলে পাই য টাকা পয়সার সংখ্যা থ্রি জিরো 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 এক দুই তিনি চারি পাঁচটা জিরো হল তিনি লাখ এতে আমি হরণ করবো কি আরে আমি যদি দুশো হরণ করো কিমান পাম আমি পনেরোশো তা মানে কি টাকা পাম আমি হৰণটো কিদৰে কৰিলোঁ তোমালোকে উজুতো কৰিব পাৰিবা আহাচোন দেখাই দিছোঁ যেনে ইয়াত তিনি লাইটটো এইদৰে লিখি ল'বা এক দুই তিনি চাৰি পাঁচ হৰণ হৰণ মানে তলত দি দিলা কি তলত দুশ দি দিলা তাৰপিছত এই শূন্য এই শূন্য কাটি দিলা এই শূন্য এই শূন্য কাটি দিলা তাৰপিছত দুইক তিনিতকৈ বাৰু যায় এবাৰ যায় দুই এগুণ দুই এক থাকিলে শূন্য পাঁচ দুগুণ দহ থাকি গ'ল এই শূন্য দুটা তোমাৰ আমি কিমান পালোঁ পোন্ধৰশ তোমালোকে দুশ তিনি লাখক দুশৰে শৰণ কৰিও চাব পাৰা এতিয়া অহা ন নম্বৰটো কৰোঁ তলৰ আষ্টনা অংকবোৰৰ মান লিখা ইয়াত আছে ফ'ৰ ফাইভ থ্ৰী ছিক্স ছেভেন ইয়াত আছে পাছৰ তলত হয়নে ইয়াৰ আমাৰ স্থানীয় মান লিখিব লাগে আমি জানো যে স্থানীয় মানটো কিদৰে ওলায় এইপিনে একক দশক শতক হাজাৰ হাজাৰত আছে এনে পাঁচৰ স্থানীয় সমান কিমান হ'ব পাঁচ হাজাৰ সমান সমান আমি কি লিখিব পাৰোঁ পাঁচ পুৰণ এক হাজাৰ তাৰমানে পাঁচ হাজাৰ বি টো আছিলে ছেভেন জিৰ' এইট ফ'ৰ ফাইভ থ্ৰী ইয়াৰ আঁতৰ তলত আছ ডি আছে তেনেহ'লে আঠৰ স্থানীয়মান কিমান হ'ব একক দশক শতক হাজাৰ এইটো হাজাৰতে আছে তেন্তে আমি কি লিখিম এইটৰ স্থানীয় মান এইট হাজাৰ সমান কি লিখিব পাৰোঁ এইট পূৰণ এক হেজাৰ সমান সমান আঠ হাজাৰ এতিয়া অহা চিটো চাওঁ চিটো আছিলে টু চেভেন ছিক্স থ্ৰী ছিক্স ছেভেন জিৰ' এইট মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে লক্ষ্য কৰিছানে ইয়াৰ দুটা অংকৰ তলত শস্তি আছে আহাচোন প্ৰথমে ইয়াৰ স্থানীয় মান উলিয়াই লওঁ জিৰোৰ স্থানীয় মান কিমান হ'ব এইটো কি আছে একক দহক আমি কি লিখিম জিৰোৰ স্থানীয় মান জিৰো দহ শূন্য দহ সমান সমান শূন্য পূৰণ দহ শূন্যৰ লগত দহ পূৰণ কৰিলে কিমান হ'ব শূন্য হ'ব যিকোনো সংখ্যাৰ লগত আমি যদি শূন্য পূৰণ কৰোঁ তেনেহ'লে কি হয় শূন্য হয় এতিয়া আহা আমি ছেভেনৰ স্থানীয় মান উলিয়াওঁ এইটো কিদৰে উলিয়াব লাগিব একক দশক শতক হাজাৰ অযুত লাখ নিযুত তাৰমানে ছেভেন কি আছে নিযুত তেনে কিদৰে কৰিম ছেভেনৰ স্থানীয় মান কি লিখিম সাত দহ লাখ হয়নে তাৰমানে হাত নিযুত সমান সমান কি হ'ব ছেভেন ইণ্টু ওৱান কেইটা জুৰি হ'ব ছেভেনৰ পিছত যিমানটা অংক থাকে সিমানটা জুৰি হৈ যাব এক দুই তিনি চাৰি পাঁচ ছয়টা হ'ব এক দুই তিনি চাৰি পাঁচ ছয় ফোন কৰি গ'ল ছেভেন এক দুই তিনি চাৰি পাঁচ ছয় এতিয়া অহা ডি টু কৰোঁ ডি টুত কি আছে ছিক্স ওৱান ফ'ৰ জিৰ' জিৰ' ওৱান ইয়াতো ওৱানৰ তলতো আছে আছে এই ওৱানৰ তলতো আছে আছে তেতিয়াহ'লে আমি প্ৰথম ওৱানৰ স্থানীয় মানটো লওঁ এই ওৱানটোৰ এইটো কি হ'ব কি আছে ওৱানৰ স্থানীয় মান ওৱান একক তাৰমানে কি হ'ব ওৱান ইণ্টু ওৱান তাৰমানে কি হ'ব ওৱানেই হ'ব এতিয়া এই ওৱানটো আমি স্থানীয় মান উলিয়াম একক দহক শতক হাজাৰ অযুত ওৱানৰ স্থানীয় মান মানে দ্বিতীয় ৱানটোৰ এই ওৱানটোৰ স্থানীয় মান কিমান হ'ব ওৱান দহ হাজাৰ হয় নাই সমানুমান কিমান হ'ব ওৱান অযুত সমানুমান কিমান হ'ব ওৱান পূৰণ ইয়াৰ পিছত এই ওৱানটোৰ পিছত কেইটা সংখ্যা আছে অংক কেইটা আছে এক দুই তিনি চাৰিটা চাৰি